নমস্কাৰ, মোৰ স্নেহবন্ধন অসম জেটি চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি আজি আহিছিলোঁ কচুমতলাৰ ঢেকেৰী গাঁৱত এখন বিয়া খাবলৈ। বিয়াখন খাই আমি উভতিছোঁ। উভতোতে বাটতে ইমান সুন্দৰ পৰিৱেশ দেখি ৰ'ব নোৱাৰিলোঁ। এয়া দেখিছেনে কি সুন্দৰ লাগিছে, পথাৰ, ঘৰ, ৰাস্তা আৰু কম কমকৈ বৰষুণ দি আছে। বৰষুণৰ মাজতে প্ৰাকৃতিক দৃশ্যটো দেখিবলৈ কি সুন্দৰ লাগিছে। এতিয়া আমি মেইন ৰাস্তাত উঠিলোঁ। উঠি দেখিছেনে এয়া গাড়ী গৈ আছে ৰাস্তাত। এইটো 4 লেন ৰাস্তা হয়। তাতে আমি গৈ আছোঁ। ইমান বেলি ডুবু সন্ধিয়া, মানে প্ৰায় সন্ধিয়াই হৈছে আৰু বেলি ডুবিলে আৰু তাতে আপোনাৰ বৰষুণ দি আছে। বৰষুণৰ কাৰণে কিনকিনীয়া বৰষুণ। এয়া দেখিছেনে কি গ্লাছত পৰি গৈছে টুপটুপকৈ। ইমান ধুনীয়া লাগিছে পৰিৱেশটো বৰষুণৰ কাৰণে। গতিকে মই ভিডিঅ'টো নুতুলি নোৱাৰিলোঁ, আপোনালোকৰ কাৰণে আগবঢ়ালোঁ এই ভিডিঅ'টো চাব। আৰু এই মনোমোহা দৃশ্যবিলাক চালে সঁচাকৈ মনবিলাক ভাল লাগে। গতিকে মোৰ লগতে আপোনালোককো মনটো ভাল লগাবলৈ এই ভিডিঅ'টো মই বনালোঁ। চাওকচোন কিমান ধুনীয়া ৰাস্তা, ফিনফিনীয়া ৰাস্তা একেবাৰে। গাড়ী গৈ থাকিলে গাড়ীত গৈছোঁ যেন অনুভৱেই নহয়। এতিয়া এই ভিডিঅ'টো তুলিলোঁ মই আপোনালোকৰ বাবেই। চাওকচোন সন্ধিয়াৰ এটা পৰিৱেশ, তাতে বৰষুণ দি আছে কিনকিনাই, কিমান ধুনীয়া লাগিছে। এনেকুৱা দৃশ্য প্ৰায় দেখিবলৈ পোৱা নাযায়। সন্ধিয়া সময়ত বেছিকৈ আমি নোলাওঁৱেই, গতিকে দেখিবলৈ নাপাওঁ এনেকুৱা পৰিৱেশ। গতিকে আজি দেখিলোঁ, দেখি ভিডিঅ'টো বনালোঁ। এয়া গাড়ী গৈ আছে। গাড়ীত দেখিছেনে আগফালে গ্লাছত বৰষুণ পৰিছে আৰু গাড়ীৰ পোহৰৰ যিটো পোহৰ পৰিছে তাত কিমান সুন্দৰকৈ এটা একেবাৰে জিলিঙনি তুলিছে লাইটৰ পোহৰে। ইমান বিৰল পৰিৱেশ দেখিছেনে, বিৰল দৃশ্য দেখি ভাল লাগিছে। গতিকে আহি আছোঁ, বিয়া খালোঁ। আমি ল'ৰা, মই আৰু আমাৰ এখেত আহিছিলে। গতিকে বিয়াখন খায়ো ভাল লাগিলে। তাত বহুত মিতিৰ কুটুম পৰিয়াল লগ পালোঁ। গতিকে ভিডিঅ'টো চাই যদি ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব এটা কৰিব। এতিয়ালৈ আহিছোঁ, ধন্যবাদ।